আজি ভাত খাবলৈ ৰঙালাও চবজি বনাবলৈ লৈছোঁ ৰঙালাও এয়া কাটি লৈছোঁ এয়া এয়া ৰঙালাও কাটি লৈছোঁ ৰঙালাও চবজি বনাম গতিকে দাইল ভাত হৈ গ'ল ৰঙালাওখিনি ভাজিম অকণমান ৰঙালাওটো খাবলৈ মিঠা হ'ব চাগে এইখিনি ৰঙালাও ৰঙালাও খাই ভাল লাগে চব্জি মই বৰ ভাল পাওঁ ৰঙালাও খাই গতিকে কোনে কোনে ৰঙালাও খাই ভাল পায় বাৰু আজি বৃহস্পতিবাৰ সেইবাবে ভাবিলোঁ অলপ নিৰামিষ খাওঁ নিৰামিষ খাব খাম বুলিয়েই লাই শাকৰ ঠাৰিও আছে লাই শাকৰ ঠাৰি বইল কৰিম তাৰ বইল কৰিলোঁৱেই দাইল হ'লেই ভাত হ'লেই তাৰপিছত এই ৰঙালাওখিনি কাটি লৈছোঁ ভাজিবৰ বাবে তাৰপিছত আৰু দুপৰীয়া সাঁজ খাম কাৰণ মই অলপ সোনকালে কৰিছোঁ কি কাৰণে বাহিৰত অলপ মোৰ কাম আছে সেইবাবে ভাবিলোঁ পাকঘৰৰ পৰা সোনকালে আজৰি হৈ ওলাই ল'ম তাৰপিছত খোৱাটো অলপ দেৰি হ'ব বাৰু সেইবাবেহে মই আজৰি হ'বৰ বাবে মই পাকঘৰৰ পৰা আজৰি হ'বৰ বাবে মই মানে খৰ কৰিছোঁ গতিকে মই কেনেকৈ ভিডিঅ' বনাইছোঁ কেনেকৈ কৰিছোঁ বহুত কষ্টত কৰিছোঁ লুকাই চুৰ কৰি মই ভিডিঅ' বনাব লগা হয় অলপ এতিয়াতো বাৰু অলপ মুকলি হ'লেই আগতেতো আৰু নোৱাৰিছিলোঁ সেইবাবে মই আপোনালোকক কৈছোঁ যে মই বহুত কষ্ট বহুত মেহনত কৰিছোঁ ভাল হ'লেও বেয়া হ'লেও বেয়া হ'লে কমেণ্ট কৰি মোক ভুলটো শুধৰাই দিব আৰু যদি ভাল হৈছে প্লিজ মোৰ পেজটো হ'ল বুলি ল'ব এয়া ৰঙালাও আলু কাটি ল'লোঁ কমকৈ মানুহ মাত্ৰ আমি তিনিটি তিনিটা মানুহ তিনিটা মানুহ হ'লে এইখিনিয়ে সৰহেই হ'বগৈ কমকৈ খোৱা হয় তাৰপিছত এয়া কেৰাহী পাতিছোঁ আৰু কেৰাহীটো গৰমেই হ'লগৈ ৰঙালাও লিকটীয়া বস্তুটো লিকটীয়া হয় এইটো হ'ব চাগে খাবলৈ দেখাত তেনেকুৱাই লাগিছে সেইকাৰণে ইয়াত তেল কমকৈ দিব লাগে বৰ বেছি তেল দিলেও লেপথেপীয়া হয় খাবলৈ ভাল নালাগে এয়া পিঁয়াজ ৰচুন খুন্দি ল'লোঁ পিঁয়াজ কাটি ল'লোঁ জলকীয়া এটা দুফাল কৰি লৈছোঁ এনেকৈ ফালি লৈছোঁ মই বৰ বিশেষ জলকীয়া খাব নোৱাৰোঁ ইহঁতি খাব বাৰু সেইবাবে স্বাদিষ্টৰ কাৰণেই জলকীয়াটো দুফাল কৰি দিছোঁ তেলটো ধোঁৱাই ওলাইছে বাৰু বিশেষ মা মছলা নিদিওঁ ইয়াত একো আনকালে দিওঁ আজি মছলা চছলা একো নিদিওঁ কাৰণ এইটো শুকান বস্তু জলকীয়া গুটি ফুটি গৈছিলোঁ এয়া দেখিছেনে ৰঙালাও হৈ গ'ল ৰঙালাও ভাজি ধুনীয়াকৈ সিজিলে অলপমান গোটা হৈ থাকিলে খাই ভাল লাগে ৰঙালাওটো এনেকেই গলি যায় ধুনীয়াকৈ সিজিলে আলুও সিজিলে এইখিনি মই আজৰি হ'লোঁ এইফালে এয়া দাইলটোত তেল মাৰি ভাজি দিলোঁ তেল মাৰি দিলোঁ ইয়াত এতিয়া ধনিয়া পাত দি দিম এইফালে এয়া দেখিছে লাই ঠাৰি এইকেইডাল লাই শাকৰ আগ বইল কৰি ৰাখিছোঁ মাত্ৰ অকলে মই খাম কোনেও নাখায় আমাৰ ঘৰত তিতা পায় হেনো কিন্তু মোৰ সেই তিতাটো ভাল লাগে মই খুব ভাল পাওঁ খাই এইকেইডাল অকল মোৰ বাবে বইল কৰি ৰাখিছোঁ তাৰপিছতে এতিয়া হৈ গ'ল ময়ো পাকঘৰৰ পৰা এতিয়া ওলাব পাৰিম এই ধনিয়া পাত দি দিছোঁ দাইলত ভাল লাগে ধনিয়াৰ গোন্ধটো খুব ভাল লাগে দাইলখিনিত ভাজি পেলাই তেল মাৰি দি পেলাইহে গৰম হৈ আছে সেইবাবে এতিয়া দিলেহে গোন্ধটো থাকিব ধনিয়াৰ এনেকৈ দি ঢাকি দিম আৰু খাই ভাল লাগিব তাৰপিছত মই এতিয়া আজৰি হ'লোঁ আৰু চাটনি এখন বনাবলৈ আছে চাটনিখন দেৰিকৈ বনাম খোৱাৰ আগে আগে এতিয়া নবনাওঁ আৰু মই এতিয়া বাহিৰত ওলাম বাহিৰৰ কাম কৰিমগৈ চ' ভিডিঅ'টো চাই কেনেকুৱা পালে নিশ্চয় কমেণ্ট কৰিব ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ ইউটিউব চেনেলত চাইছে যদি আপোনালোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব লাইক কৰিব আৰু যদি ফেচবুক পেজত চাইছে তেতিয়া পেজটো ফ'ল' কৰি দিব চ' নতুন এটা ভিডিঅ'ৰ সৈতে পুনৰ লগ পাম আজিলৈ ধন্যবাদ